কবিতাৰ শিৰোনাম অচুৰ। কথা বাবুল হাজৰিকা, পাঠ ডিম্পী বৰা। তোমাৰ হাতত ধৰি আগবাঢ়ি গৈছিলোঁ জীৱনৰ দুৰ্গম পথত। ভাবিছিলোঁ উৰে জীৱন তোমাৰ বুকুতে, চিৰামগৈ ভাগৰ টোপনি। ৰচিছিলোঁ অলেখ সপোন, ভাবিছিলোঁ সুখ দুখৰ লগৰী তুমি। স্মৃতিৰে হেঁচা মৰা উকা হৃদয়ত মোৰ তোমাৰ ছবিয়ে কৰেহি আমনি। জীৱনৰ অন্তিম বেলাত আজি দুচকুৱে বৈ আহে অশ্ৰুৰ নিজৰা। অক্লান্ত আৰু ভাগৰবোৰ আজি ভৰি পৰে মুখনিত মোৰ। অমানিশাৰ আন্ধাৰে ধৰিছে আৱৰি, নালাগে আকৌ তুমি আহিব, অকলশৰে পাৰ কৰিম জীৱন। জীৱনৰ বাকী সময়বোৰ অশ্ৰুৰ ভৰা হৃদয়ত মোৰ লিখি থম সদায় তোমাৰেই নাম। ৰঙীন সপোনেৰে সজাই তুলিম আধাৰুৱা জীৱন মোৰ। সুখী হোৱা তুমি অভিনয় জীয়াই থাকি, নুটুকিম কেতিয়াও